এটা অৰ্গেনিক কোম্পানি কৰিছে ফাৰ্মাৰ্ছসকলে। এই কোম্পানীটো যিসকল শ্বেয়াৰ হোল্ডাৰ আছিলে তেওঁলোকৰ লগত আজি মিলিত হ'লোঁ। আমি চিতাৰ উদ্যোগত এনেধৰণৰ কাম কৰি আছোঁ, যিসকলে অসমৰ গাঁৱে ভূঞে নতুনকৈ কিবা এটা কৰিব খুজিছে, যেনে বি কিপিং হওক, মুৰ্গী পুহি হওক, যিটো লাইভলিহুডত মানে মানুহক জীৱিকাত সহায় কৰিব পাৰে, তাৰ কাৰণে এটা প্ৰচেষ্টা সমগ্ৰ অসমতে চলি আছে। ভেৰগাঁৱত তেনে এটা অনুষ্ঠান কৰাৰ কাৰণে যিসকল উদ্যোক্তা আছে তেওঁলোকক মই ধন্যবাদ দিছোঁ। আজি আমি তেওঁলোকৰ লগত কথা বতৰা পাতিছোঁ আৰু তেওঁলোকে, আমি জানি সুখী হৈছোঁ যে তেওঁলোকে এটা 10 লাখ টকাৰ কেপিটেল ইতিমধ্যে কৰিছে আৰু গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পৰাও তেওঁলোকে পইচা এটা অলপ পাব আৰু আমিও ইয়াত সহযোগ কৰিম। আজি প্ৰচেছিং ইউনিটটো চাই লৈছোঁ, কি ধৰণৰ ক্লাষ্টাৰত আমি সহায় কৰিব পাৰোঁ সেইটো চাই লৈ টেকনিকেল যিটো নলেজ শ্বেয়াৰিং আৰু ফাইনেন্সিয়েল সহায়ো আমি কৰিম, যাতে এই যিটো কোম্পানি, এই কোম্পানীটো এটা অসমৰ নিদৰ্শন হৈ উঠিব পাৰে। ষ্টেট ইনোভেশ্যন এণ্ড ট্ৰেন্সফৰ্মেশ্যন আয়োগে কেনেধৰণে কৃষকসকলক উন্নয়ন হওক কেনেকৈ ধৰণে কাম কৰিব? ষ্টেট ইনোভেশ্যন এণ্ড ট্ৰেন্সফৰ্মেশ্যন আয়োগে ইতিমধ্যে আমি বহুকেইটা প্ৰজেক্ট লৈছোঁ, মানে লাইভলিহুডৰ এটা বি কিপিং আমি তামোলপুৰৰ ওচৰৰ এখন গাঁৱত কৰিছোঁ, তেওঁলোকক এছটেকৰ দ্বাৰা তেওঁলোকক ট্ৰেইনিং দিয়াইছোঁ আৰু তেওঁলোকে বি কিপিংটো কৰি আছে। আমি সোণাপুৰ অঞ্চলত এটা কণীৰ কাৰণে কৰিছোঁ আৰু নলবাৰী অঞ্চলত আমি ছাগলী এটা কৰিছোঁ, যিটো আৰ্টিফিচিয়েলি তেওঁলোকক মানে হেৰি কৰা হ'ব, প্ৰজনন কৰা হ'ব আৰু সেইটো প্ৰায় আৰম্ভ হ'ব। আৰু যোৰহাট এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ লগত এনেধৰণৰ বহু আমাৰ কৰি আছোঁ আৰু ইতিমধ্যে আপোনালোকে গমেই পাইছে যে আমি বানপানীৰ ওপৰত এটা ছাৰ্ভে কৰিছোঁ লো কটন ইউনিভাৰ্চিটিৰ দ্বাৰা, যে এই বানপানীটোৰ পাছত যিবোৰ সমস্যা হয় জীৱিকাত, সেই কি ধৰণে সেইটো মানে নিৰাময় কৰিব পাৰি, এনেধৰণৰ কামবোৰ আমি কৰি আছোঁ। কৃষকসকলক আমি দেখিছোঁ উৎপাদন কৰাৰ পিছত তেখেতসকল যথেষ্ট সমস্যাৰ সন্মুখীন হৈ আছে বজাৰ, সেই বজাৰটোৰ কাৰণে তাৰমানে আমাৰ কনচাৰ্টিভ এফৰ্ট এটা নাই। আমি বজাৰৰো হাট বজাৰ আৰু বজাৰবিলাকৰ ছাৰ্ভে কৰিবৰ কাৰণে আমি এটা সংস্থাক দিছোঁ, চৰকাৰী সংস্থাক। সেইটো ৰিপৰ্ট এতিয়ালৈ অহা নাই। সেইটো ৰিপৰ্ট অহাৰ পাছত এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি কৰি আছে, বজাৰটো কি ধৰণে কৰিব লাগে সেই কথাটো আমি ৰাইজক জনাম বা আমাৰ যিবিলাক প্ৰডিউচাৰক জনাম। আজি আমাৰ শইকীয়াই এওঁলোকক ক'লে মানে সভাখনত, মই নিজে শুনিলোঁ যে ওদালগুৰিৰ পৰা বেৰগাঁৱৰ পৰা যি বস্তু যায় সেইটো অৰ্গেনিক, কিন্তু সেইটো যে অৰ্গেনিক আৰু খাৰুপেটাটো যে অৰ্গেনিক নহয় এই কথাটো বুজাবৰ কাৰণে যিটো চাইণ্টিফিক কথা থাকিব সেই কথাটো তেওঁলোকক বুজাব লাগিব আৰু সেইকাৰণে আজি এটা ট্ৰেইনিং ইয়াত দিয়া হ'ব। তেনেকৰিলে নিশ্চয় মানুহে বজাৰখন মানে পাব, ডিফাৰেঞ্চটো বুজি পাব লাগিব যে অৰ্গেনিক আৰু এইটো হ'ল সাৰেৰে তৈয়াৰ কৰা। কৃষক ৰাইজলৈ কি আহ্বান জনাওক ছাৰ? কৃষক ৰাইজসকলে কাম কৰিব লাগিব, মানে কামৰ বাহিৰা আন উপায় নাই, আমি সকলোৱে কাম কৰিলেহে অসমখনক ৰক্ষা কৰিব পাৰিম। ধন্যবাদ। ৰাষ্ট্ৰীয় মা হৰ্টিকালচাৰ খানাপাৰাতে থাকোঁ। এই কোম্পানীটো একচুৱেলি আমি এই ডিপাৰ্টমেণ্ট আমাৰ ডাইৰেক্টৰেটটো একচুৱেলি 2017 চনতে ষ্টাৰ্ট কৰিছিলে আৰু ভাল লাগিছে কি ধৰি লওক, ইয়াৰ যিখিনি ফাৰ্মাৰ আছে বহুত কোঅপাৰেটিভ হাৰ্ডৱৰ্কাৰ। আমাৰ ডাইৰেক্টৰেটে এই কোম্পানীত ইতিমধ্যে কালেকশ্যন চেণ্টাৰ বনোৱাৰ কাৰণে টকা দিছে, এটা সৰু প্ৰচেছিং ইউনিট বনোৱাৰ কাৰণে টকা দিছে আৰু কি কৈছে, ইয়াতে প্লেণ্টিং মেটেৰিয়েল অন ফাৰ্ম ইউনিট প্ৰত্যেকটো কৃষকে এটা ভাৰ্মি কম্প'ষ্ট বনাবলৈ 3,750 টকাকৈ মানে তেওঁলোকক তাত অনুদান দিছে, ভাৰ্মি ৱাছ বনাব দিছে। মানে আমাৰ এইমটো আছে কি যে মানে তাত ওদালগুৰি গোটেইখিনি ধৰি লওক যিখিনি মানুহ আমাৰ এই কোম্পানীত শ্বেয়াৰ হোল্ডাৰ হৈছে প্ৰত্যেকটো ঘৰতে ধৰি লওক যে ধৰি লওক সাৰ দোকানৰ পৰা কিনিব নালাগে, সেই ব্যৱস্থাটো প্ৰথম তাতে কৰিব লাগিব। মানুহে এইটো গম নাপায়, মানুহে গোবৰটোকে সাৰ বুলি ভাবে, একচুৱেলি গোবৰ সাৰ নহয়। গোবৰে কি কৰে একচুৱেলি আমাৰ ছইল কণ্ডিশ্যনটো, তাৰ যিটো ফিজিকেল তাত তাৰ কেৰেক্টাৰ আছে সেইটো ইম্প্ৰুভ কৰে, কিন্তু সাৰ হৈছে কি ভাৰ্মি কম্প'ষ্ট য'ত মাইক্ৰ'বছ থাকে। সেই ডিফাৰেণ্টটো ধৰি লওক ফাৰ্মাৰ্চে তাতে গম নাপায় আৰু তেওঁ চাৰ্টিফিকেশ্যন ওপৰত মানুহৰ মানে এৱাৰনেছটো কম। এই মই যদি গোবৰে খেলিছোঁ মই কিহৰ চাৰ্টিফাইড কৰিব লাগে, হয়নে নহয়? কিন্তু বিশ্ব বজাৰত যদি ইয়াৰ পৰা কিবা বস্তু বিক্ৰী কৰিবলৈ হয়
কমপ্লেনচেশ্যন মেণ্ডেটৰি, গতিকে সেই চাৰ্টিফিকেশ্যনৰ কাৰণে আমি এৱাৰনেছো কৰিছোঁ। আজিও এটা আমি প্ৰশিক্ষণ দিম, মানে মানুহে বুজক আমাৰ চৰকাৰেতো আমাৰ মানে মাননীয় মুখ্যমন্ত্ৰী এটা হেৰি কৈছে যে ফাৰ্মাৰ্ছে যদি চাৰ্টিফাই হয় তেওঁলোকে যিটো ফিজ দিব লাগে চৰকাৰে দিব, হ্যাঁ চৰকাৰে দিব, কিন্তু মানুহজনে জানিব লাগিব যে তেওঁলোকে ধৰি লওক ফাৰ্ম ডায়েৰী কেনেকৈ মেইনটেইন কৰে। সেই মানে প্ৰশিক্ষণখিনি আমি দি আছোঁ আৰু এইটো যিহেতু এটা এগ্ৰিকালচাৰ ধৰি লওক এটা মানে অভাৰনাইট হোৱা নহয় এটা ছিষ্টেম, ইয়াৰ কাৰণে ধৰি লওক যিটো নতুন জেনেৰেশ্যন আহিছে তেওঁলোকৰ যদি তেওঁলোকৰ সজাগতা আৰু এডুকেশ্যন যদি থাকে, মই ভাবিছোঁ অসমৰ প্ৰত্যেকটো খেতিয়কে কিন্তু এটা ভাল প্লেটফৰ্ম পাব, যাৰ কাৰণে ধৰি লওক অসমখন এই ভাৰতৰ ভিতৰতে নহয় মানে বিশ্বৰ ভিতৰতে এটা নামাকৰণ তাতে প্লেচ হ'ব। কাৰণ ইতিমধ্যে ভাৰতবৰ্ষত যিটো গম পায় যে ভাৰতবৰ্ষৰ ভিতৰত যদি অৰ্গেনিক হাব হ'ব অসমেই কিন্তু হ'ব, কাৰণ ইয়াত ধৰি লওক মানে ওদালগুৰি কওক, বাক্সা কওক, চিৰাং কওক, আমাৰ কাৰ্বি আংলং কওক, ধেমাজি কওক, এই ঠাইবিলাকত মানুহে কেমিকেল সাৰ আৰু ঔষধ ব্যৱহাৰ কম কৰে, হয়নে নহয়? আৰু আমাৰ মানুহবিলাকে ধৰি লওক এই গোবৰৰ দ্বাৰাই মানে খেতি কৰি পেলাই সেই প্ৰস্তুত কৰা বস্তুটো ভাল বুলি তেওঁলোকে জানে। এই জানা যিটো তাতে মেছেজ ছুইজাৰলেণ্ডটো জানে, মানে তাত অষ্ট্ৰেলিয়াটো জানে, কাৰণ মই 12-13খন দেশখন মই ভ্ৰমণ কৰিছোঁ, তাত দেখিছোঁ যে নৰ্থ ইষ্টৰ প্ৰডাক্ট বুলি ক'লে কিন্তু চবেই এটা ভেলু দিয়ে। মই ভাবোঁ আমি ফাৰ্মাৰ্ছসকলক যদি ভালকৈ এৱাৰ কৰোঁ, আমাৰ ফাৰ্মাৰ্ছে তেওঁলোকৰ নিৰ্দিষ্ট যিখিনি প্ৰডিউচ হ'ব তাৰ কাৰণে এটা প্ৰিমিয়াম প্ৰাইচ ডেফিনেটলি পাব। এইখিনিয়ে মই ক'লোঁ।